Namaskar. Jai Jayate. NIOS ra andarot D.El.Ed kori thoka homu hikhat loi moi mur phalopra hom bhakhon janaisu. Aji apnalukor logot moi alochona korim boli bhaba bishoytu hoise path asoni ba path porikolpona. Ingrajit jak lesson plan boli koa hoy. Path porikolpona. Porikolpona shobdotuye amak dekhuai diye je kiba ta kam koriboloi joar agote he kam tur koribor karone manohik bhabe আৰু সকলো ধৰণৰ প্ৰস্তুতিৰ হৈতে যিখিনি আমি যুগুতাও সেইখিনি হৈছে পৰিকল্পনা এতিয়া হৈছে পাঠ পৰিকল্পনা শব্দটোৱে কৈছে যে এজন শিক্ষক বা এগৰাকী শিক্ষয়িত্ৰীয়ে শ্ৰেণীকোঠাত প্ৰৱেশ কৰাৰ আগতে তেওঁ যিটো বিষয় পঢ়াব যিখিনি বিষয়বস্তু আলোচনা কৰিব তাৰ কাৰণে হোৱা মানসিক প্ৰস্তুতি আৰু তাৰ কাৰণে যিখিনি যাৱতীয় সজুলি লাগিব যাক আমি শিক্ষণ শিকন সজুলি বুলি কওঁ সেই সজুলিখিনি যোগাই লোৱা আৰু তেওঁ কেনেদৰে পাঠটো আৰম্ভ কৰিব পাঠটো কেনেকৈ আগুৱাই নিব ক'ত তেওঁ প্ৰশ্ন কৰিব সেই সকলোখিনি প্ৰণালীবদ্ধভাৱে লিখিত ৰূপত যুগুতাই লোৱাটোৱেই হৈছে আমাৰ পাঠ পৰিকল্পনা এই পাঠ পৰিকল্পনাই এজন শিক্ষক বা এগৰাকী শিক্ষয়িত্ৰীৰ পথ প্ৰদৰ্শক নিচিনাকৈ কাম কৰে শ্ৰেণীকোঠাটোত তেও আত্মবিশ্বাসৰে হতে কেনেকৈ প্ৰত্যেকজন শিক্ষাৰ্থীৰ লগত কথোপকথন কৰিব কেনেকৈ তেওঁলোকক বুজাব কিখিনি তেওঁক সহায় কৰিব সেই গোটেইখিনি পাঠ পৰিকল্পনাটোত লিপিবদ্ধ কৰি থোৱা থাকে এই পাঠ পৰিকল্পনাই শিক্ষয়িত্ৰী বা শিক্ষকজনক সময়ৰ সদব্যৱহাৰ কৰিবলৈ ক্লাছৰুমৰ নিয়মানুৱৰ্তিতা বজাই ৰাখিবলৈ সহায় কৰে এজন শিক্ষক বা এগৰাকী শিক্ষয়িত্ৰীক আত্মবিশ্বাসৰে সৈতে শ্ৰেণীকোঠাটোত সোমাবলৈ প্ৰত্যেকজন শিশু প্ৰত্যেকজন শিক্ষাৰ্থীক মনোযোগ দিবলৈ তেওঁলোকৰ মনোযোগ তেওঁৰ শিক্ষকজনৰ প্ৰতি আকৰ্ষণ কৰিবলৈ আৰু তেওঁ যিটো শিকায় সেইখিনি যাতে শিকিবলৈ বাধ্য হয় খেলাৰ মাধ্যমেৰে হওক বা পঢ়াওঁতে এনেকুৱা ধৰণে তেওঁ নিজকে প্ৰস্তুত কৰিব লাগে নিজকে তেওঁ প্ৰতিষ্ঠা কৰিব লাগে যাতে শুনিবলৈ বাধ্য হয় শিকিবলৈ শিশুৱে বাধ্য হয় আৰু সেইধৰণে কাম কৰিবলৈ পাঠ পৰিকল্পনাই শিক্ষকজনক বা শিক্ষয়িত্ৰীগৰাকীক সহায় কৰে পাঠ আঁচনি যুগুতাবৰ কাৰণে শিক্ষকজনক বিষয়টোৰ ওপৰত দখল লাগিব তেওঁ শিক্ষণ শিকনৰ যিখিনি পদ্ধতি সেইখিনিৰ ওপৰত তেওঁ দখল লাগিব তাৰ উপৰি তেওঁ ছাত্ৰ ছাত্ৰীৰ মনোবিজ্ঞানৰ ওপৰত জ্ঞান থাকিব লাগিব কাৰণ সকলো শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ বাবে একেটা পাঠ আঁচনি ব্যৱহাৰ কৰিব পৰা নাযায় একেটা বিষয়বস্তু পঢ়াবৰ কাৰণেও যদি আমি ক্লাছ ফাইভত বা পঞ্চম শ্ৰেণীত আমি পঢ়াওঁ তাৰ কাৰণে যিটো লেচন প্লেন বা পাঠ আঁচনি দৰকাৰ হ'ব ক্লাছ টেনত বা দশম শ্ৰেণীত আমি সেই একেটা টপিক বা একেটা বিষয়বস্তু পঢ়াবৰ কাৰণে একেটা পাঠ আঁচনি আমি ব্যৱহাৰ কৰিব নোৱাৰিম সেইকাৰণে ছাত্ৰ ছাত্ৰীসকলৰ বয়স ছাত্ৰ ছাত্ৰীসকলৰ মনোবিজ্ঞানৰ স্তৰ আৰু ছাত্ৰ ছাত্ৰীসকল যিটো পৰিৱেশত ডাঙৰ দীঘল হৈছে সেই পৰিৱেশৰ ওপৰত ভিত্তি সেই পৰিৱেশৰ প্ৰতি লক্ষ্য ৰাখিহে আমি পাঠ আঁচনি বনাব লাগিব তাৰোপৰি পাঠ আঁচনি বনাওঁতে আৰু এটা কথাত মন দিব লাগিব ই যাতে শ্ৰেণীকোঠাত থকা সকলো ছাত্ৰ ছাত্ৰীক সামৰি ল'ব পৰাকৈ আমি শিক্ষণীয় বিষয়বস্তুবিলাক বাছি লওঁ 40 মিনিটৰ এটা পিৰিয়ডত আমি কিমানখিনি আলোচনা কৰিব পাৰিম সেইখিনি বস্তুহে এটা পাঠ আঁচনিত আমি এটা পাঠ আঁচনিৰ কাৰণে বাছি ল'ব লাগিব বা সেইখিনি সিমান 40 মিনিট সময়ৰ কাৰণেহে আমি এটা পাঠৰ পাঠ আঁচনি বনাব লাগিব আৰু এইদৰে বনাওঁতে এটা পাঠতে আমি 3টা বা 4টা পাঠ আঁচনি কৰিব লগা হয় আৰু সেই 3টা বা 4টা পাঠ আঁচনিক একেলগে কিন্তু পাঠ গোট আঁচনি বুলি জনা যায় গতিকে পাঠ আঁচনি আৰু পাঠ গোট আঁচনিৰ মাজত পাৰ্থক্য আছে এটা কথা মনত ৰাখিব যে পাঠ আঁচনি সদায় এটা পিৰিয়ডৰ কাৰণে বা 40 মিনিট বা 45 মিনিট সময়ৰ কাৰণেহে আমি পাঠ আঁচনি বনাওঁ
এই পাঠ পৰিকল্পনা জেন সাধাৰণতে তিনিটা ভাগত ভগোৱা হৈছে এই তিনিটা ভাগনো কেনেকৈ কৰা হৈছে যে জিটো বিষয় পঢ়াব তার বিষয় বস্তুখিনি সেই বিষয়টো শিকোৱাৰ উদ্দেশ্যখিনি এই তিনিটা কথাৰ ওপৰত ভিত্তি কৰি পাঠ পৰিকল্পনা সমূহক তিনিটা ভাগত ভগোৱা হৈছে যেনে জ্ঞানবোধক দ্বিতীয়টো হৈছে কৌশলবোধক আৰু তৃতীয়টো হৈছে সৌন্দৰ্যবোধক জ্ঞানবোধক মানেনো কি যি সমূহ বিষয়বস্তুত আমি ছাত্ৰ-ছাত্ৰীসকলৰ জ্ঞান বৃদ্ধিৰ কাৰণে চেষ্টা কৰোঁ সেইসমূহ লেছন প্লেন বনাওঁতে বা সেইসমূহ পাঠ আঁচনি বনাওঁতে আমি জ্ঞানবোধক লেছন প্লেন বা পাঠ আঁচনি বনাওঁ আমি সাধাৰণতে বুৰঞ্জী ভূগোল সমাজ অধ্যয়ন এইবিলাক বিষয়ৰ কাৰণে জ্ঞানবোধক পাঠ আঁচনি ব্যৱহাৰ কৰোঁ তাৰ বাহিৰে ছবি অঁকা অংক কৰা বা বিজ্ঞানৰ কিবা প্ৰেক্টিকেলৰ ক্লাছ হওক বা গ্ৰামাৰৰ ক্লাছ হওক এইবিলাকৰ কাৰণে আমি কৌশলবোধক লেছন প্লেন ব্যৱহাৰ কৰোঁ আৰু তাৰ বাহিৰে সাহিত্যৰ যিখিনি ভাগ সেইখিনি যিখিনি পঢ়িলে আমাৰ মনত ভাল লাগে ভাষাটোৰ প্ৰতি সাহিত্যৰ প্ৰতি আমাৰ অনুৰাগ জাগে সেইসমূহ বিষয়ৰ কাৰণে আমি সৌন্দৰ্যবোধক লেছন প্লেন বা পাঠ আঁচনি ব্যৱহাৰ কৰোঁ তেনেহ'লে আমি পালোঁ লেছন প্লেনক আমি তিনিটা ভাগত ভগোৱা হৈছে জ্ঞানবোধক কৌশলবোধক আৰু সৌন্দৰ্যবোধক এই লেছন প্লেনৰ উদ্দেশ্যনো কি এই লেছন প্লেনসমূহে কৈছোঁৱে যে শিক্ষকজনক আত্মবিশ্বাস জগাই তোলে শিক্ষকজনক বিষয়টোৰ ওপৰত দখল আনি দিয়ে যিটো শ্ৰেণীকোঠাত তেওঁ যিখিনি কাম কৰিব সেইখিনি জুকিয়াই লোৱাত সহায় কৰে আৰু সেইকাৰণে তেওঁ পঢ়োৱাবলগীয়া বিষয়বস্তুখিনি সময়মতে সমাপ্ত কৰিব পাৰে তাৰ উপৰিও ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে শিকিব পাৰিছেনে নাই সেইটো পঢ়ুৱাই থাকোঁতেই তাৰ পৰা যাতে আমি আকাংক্ষিত ফলটো উলিয়াব পাৰোঁ সেইটো উলিওৱাত শিক্ষকজনক সহায় কৰে লেছন প্লেনসমূহ কেনেকৈ বনোৱা হয় লেছন প্লেনসমূহ তিনিটা স্তৰত ভাগ কৰি বনোৱা হয় প্ৰথমতে লেছন প্লেনটো বনাবৰ কাৰণে বা পাঠ আঁচনি যুগুতাবৰ কাৰণে আমি তথ্যৰ যোগান ধৰোঁ তথ্যৰ যোগান ধৰিবলৈ আমি প্ৰথম আমি যিখন কাগজ লেছন পাঠ পৰিকল্পনা বনাবলৈ ল'ম সেই কাগজখন দুটা ভাগত ভাগ কৰি তাৰ বাওঁহাতে স্কুলৰ সম্বন্ধীয় সকলো তথ্য আৰু সোঁহাতে আমি নিজে পঢ়াবলগীয়া যিটো পাঠ তাৰ সকলো তথ্য আমি যোগান ধৰোঁ যেনে বাওঁহাতে স্কুল সম্বন্ধীয় বুলি কওঁতে স্কুলখনৰ নাম কি হ'ব কোন ক্লাছত পঢ়াব সেই ক্লাছত ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান হ'ব ছাত্ৰ ছাত্ৰীসকলৰ গড় বয়স কিমান হ'ব কোনটো পিৰিয়ডত পঢ়াব তাৰ সময় কিমান হ'ব এইখিনি আমি সাধাৰণতে বাওঁহাতে দেখোঁ আৰু সোঁহাতে বিষয়টো কি হ'ব পাঠ্যপুথিখন কি হ'ব সেই পাঠ্যপুথিখনৰ লিখক কোন হ'ব সেই আমি কোনটো লেছন পঢ়াম সেইদিনা আৰু সেই লেছনটোৰ কোনটো পৰ্চন সেই 40 মিনিটৰ সময়ত আমি পঢ়াম সেইখিনি দিব লাগিব তাৰ তলতে থাকিব শিক্ষয়িত্ৰীগৰাকী বা শিক্ষকজনৰ নিজৰ নাম আৰু তাৰিখ তাৰ পিছত থাকে সাধাৰণ উদ্দেশ্য এই সাধাৰণ উদ্দেশ্যটো আমি সাধাৰণতে যিটো বিষয় পঢ়াম সেই বিষয়টোৰ লগত জড়িত ধৰক কোনোবাই অসমীয়া পঢ়াব কোনোবাই অংক পঢ়াব কোনোবাই বুৰঞ্জী পঢ়াব কোনোবাই সমাজ অধ্যয়ন পঢ়াব সেই বিষয়টো পঢ়োৱাৰ উদ্দেশ্য কি সেইসমূহ আমি ইয়াতে স্পষ্টকৈ লিখিব লাগে সাধাৰণ উদ্দেশ্যৰ পিছত আমি স্পষ্টকৈ উল্লেখ কৰিব লাগে আমি কি শিক্ষণীয় সঁজুলি ব্যৱহাৰ কৰিম এই শিক্ষণীয় সঁজুলিক দুটা ভাগত ভাগ কৰা হৈছে প্ৰথম ভাগটো হ'ল সাধাৰণ শিক্ষণীয় সঁজুলি এই সাধাৰণ শিক্ষণীয় সঁজুলি যিসকল সকলোৱে ব্যৱহাৰ কৰে যেনে ব্লেকবোৰ্ডখন ডাষ্টাৰটো স্কুলখনৰ ডেস্ক বেঞ্চ চকী টেবুল সেই সকলো বস্তু সাধাৰণ শিক্ষণীয় সঁজুলিৰ অন্তৰ্গত তাৰ বাহিৰে সেই বিশেষ ক্লাছটোত আমি আমাৰ পাঠটো বুজাত সহায় কৰিবৰ কাৰণে আমি যিটো বস্তু ব্যৱহাৰ কৰিম সেইখন এখন চাৰ্ট হ'ব পাৰে সেইখন এখন মেপ হ'ব পাৰে এটা গ্ল'ব হ'ব পাৰে বা যিকোনো মডেল হ'ব পাৰে সেই বিষয়টো সেইটো বস্তু হৈছে বিশেষ শিক্ষণীয় সঁজুলিৰ অন্তৰ্গত আৰু কি ব্যৱহাৰ কৰিম যদি মেপ ব্যৱহাৰ কৰোঁ মেপখন অসমৰ ভাৰতৰ পৃথিৱীৰ সেইটো স্পষ্টকৈ লিখিব লাগে বা চাৰ্ট আমি দেখোঁ চাৰ্টখনত
কি আঁকিছোঁ সেইটো বস্তু স্পষ্টকৈ লিখিব লাগে। তাৰপিছতে আহে আমি যে লেচন প্লেন বা পাঠ আঁচনি বনোৱাৰ মূল তিনিটা স্তৰ। প্ৰথম স্তৰটো হ'ল প্ৰস্তাৱনা। এই প্ৰস্তাৱনাত শিক্ষকজন বা শিক্ষয়িত্ৰীগৰাকী শ্ৰেণীকোঠাত সোমাই গৈ শ্ৰেণীকোঠাটো যাৱতীয় যা যোগাৰ কৰি তেওঁলোকক পূৰ্বজ্ঞান পৰীক্ষা কৰি লগতে তেওঁলোকক মনোযোগ আকৰ্ষণ কৰি দুটামান প্ৰশ্ন সোধা বা অলপ সাধুকথা কৈ তেওঁলোকক মনোযোগ আকৰ্ষণ কৰিবলৈ চেষ্টা কৰি সেইদিনা পঢ়োৱা পাঠটো ঘোষণা কৰিব লাগে। এইখিনিলৈকে হৈছে আমাৰ প্ৰস্তাৱনা। এই প্ৰস্তাৱনাত পাঠ ঘোষণা কৰাৰ পিছত সদায় মনত ৰাখিব পাঠটোৰ নাম যাতে ব্লেকবোৰ্ডত স্পষ্টকৈ লিখা যায়। আৰু এই লিখাৰ পিছত ক্লাছটো শেষ নোহোৱালৈকে পাঠটোৰ নাম ব্লেকবোৰ্ডত থকাটো বাঞ্ছনীয়। তাৰপিছতে আহে উপস্থাপন। আমি যিখিনি পাঠ আলোচনা কৰিম, যিখিনি শিকাম, এই গোটেইখিনি বস্তু এই উপস্থাপনৰ ভিতৰত সোমাই থাকে। তাৰপিছত থাকে সামৰণি। এই সামৰণিত আমি যিখিনি পঢ়ালোঁ সেইখিনি বস্তু আকৌ এবাৰ মুখনি মাৰি গৃহকৰ্ম হিচাপে দুটা বা তিনিটা প্ৰশ্ন আমি ছাত্ৰ ছাত্ৰীসকলক দিব লাগে। এতিয়া কথাটো হ'ল, যদি আমাৰ ক্লাছটো 40 মিনিটৰ, তেনে 5 মিনিটমান সময় যদি আমি প্ৰস্তাৱনাত ব্যৱহাৰ কৰোঁ আৰু 5 মিনিটমান সময় যদি আমি সামৰণিৰ কাৰণে ব্যৱহাৰ কৰোঁ, তেনে বাকী 30 মিনিট সময় এই উপস্থাপন স্তৰটোত আমি কটাব লাগে বা তাৰ কাৰণে আমি গোটেইখিনি যুগুতাই ল'ব লাগে। এই হ'ল আমাৰ লেচন প্লেনৰ তিনিটা প্ৰধান স্তৰ। কিন্তু পাঠ আঁচনি বা লেচন প্লেন কৰোঁতে সদায় মনত ৰাখিব যে এজন শিক্ষকে তাৰ কাৰণে সদায় মানসিকভাৱে প্ৰস্তুতিৰ প্ৰয়োজন। তাৰ উপৰি যিটো বিষয় পঢ়াব সেই বিষয়টোৰ ওপৰত শিক্ষকজনৰ বা শিক্ষয়িত্ৰীগৰাকীৰ দখল থকাটো অতিকৈ প্ৰয়োজন। শিক্ষকজনে বা শিক্ষয়িত্ৰীগৰাকীয়ে যিখিনি শিক্ষণীয় সঁজুলি ব্যৱহাৰ কৰিব সেইখিনি নিজে যুগুতাই ল'ব লাগে আৰু সেইটো পাঠটোৰ লগত সংগতি থকা হ'ব লাগে। এই পাঠ আঁচনি এনেকৈ তৈয়াৰ কৰিব লাগে যাতে ই অলপ নমনীয় হয় আৰু প্ৰয়োজন সাপেক্ষে ইয়াত অলপ সালসলনি ঘটাব পৰা যায়। আৰু এই পাঠ আঁচনিত শিক্ষকজনে নিৰ্দিষ্ট সময়ৰ ভিতৰত কৰিবলগীয়া কামবিলাক এনেকৈ ধৰণে প্ৰণালীবদ্ধভাৱে যুগুতাই ল'ব লাগে যাতে সময়ৰ অপচয় নোহোৱাকৈ তেওঁ ক্লাছৰুমটোত দক্ষতাৰে সৈতে আৰু আমাৰ শিকনৰ আচল উদ্দেশ্য সফল হ'ব পৰাকৈ শিকাব পাৰে। এতিয়া হ'ল পাঠ আঁচনি উপকাৰিতা। পাঠ পৰিকল্পনাই শিক্ষকজনক সুপৰিকল্পিতভাৱে আগবাঢ়ি যোৱাত সহায় কৰে, সময়ৰ সদ্ব্যৱহাৰ কৰে আৰু প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ লগত শিকনীয় বিষয়খিনি কেনেকৈ শিকাব, কেনেকৈ প্ৰত্যেকৰে মনোযোগ আকৰ্ষণ কৰিব সেইখিনি সহায় কৰে। পাঠ আঁচনি যুগুতাবৰ কাৰণে শিক্ষকজনক বিষয়টোৰ ওপৰত দখল লাগিব। তেওঁ শিকনৰ যিখিনি পদ্ধতি সেইখিনিৰ ওপৰত তেওঁ দখল লাগিব। তাৰ উপৰি তেওঁ ছাত্ৰ ছাত্ৰীৰ মনোবিজ্ঞানৰ ওপৰত জ্ঞান থাকিব লাগিব, কাৰণ সকলো শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ বাবে একেটা পাঠ আঁচনি ব্যৱহাৰ কৰিব পৰা নাযায়। একেটা বিষয়বস্তু পঢ়াবৰ কাৰণেও যদি আমি ক্লাছ 5ত বা 5ম শ্ৰেণীত আমি পঢ়াওঁ, তাৰ কাৰণে যিটো লেচন প্লেন বা পাঠ আঁচনি দৰকাৰ হ'ব, ক্লাছ 10ত বা 10ম শ্ৰেণীত আমি সেই একেটা টপিক বা একেটা বিষয়বস্তু পঢ়াবৰ কাৰণে একেটা পাঠ আঁচনি আমি ব্যৱহাৰ কৰিব নোৱাৰি। সেইকাৰণে ছাত্ৰ ছাত্ৰীসকলৰ বয়স, ছাত্ৰ ছাত্ৰীসকলৰ মনোবিজ্ঞানৰ স্তৰ আৰু ছাত্ৰ ছাত্ৰীসকল যিটো পৰিৱেশত ডাঙৰ দীঘল হৈছে সেই পৰিৱেশৰ প্ৰতি লক্ষ্য ৰাখিহে আমি পাঠ আঁচনি বনাব লাগিব। তাৰোপৰি পাঠ আঁচনি বনাওঁতে আৰু এটা কথাত মন দিব লাগিব, ই যাতে শ্ৰেণীকোঠাত থকা সকলো ছাত্ৰ ছাত্ৰীক সামৰি ল'ব পৰাকৈ আমি শিক্ষণীয় বিষয়বস্তুবিলাক বাছি লওঁ।
এক 40 মিনিটৰ এটা পিৰিয়ডত আমি কিমানখিনি আলোচনা কৰিব পাৰিম সেইখিনি বস্তুহে এটা পাঠ আসনিত আমি এটা পাঠ আসনিৰ কাৰণে বাছি ল'ব লাগিব বা সেইখিনি কিমান 40 মিনিট সময়ৰ কাৰণে আমি এটা পাঠৰ পাঠ আসন বনাব লাগিব আৰু এই দৰে বনাওতে এটা পাঠতে আমি তিনিটা বা চাৰিটা পাঠ আসনি কৰিব লগা হয় আৰু সেই তিনিটা বা চাৰিটা পাঠ আসনি একেলগে কিন্তু পাঠ গুট আসনি বুলি জনা যায় গতিকে পাঠ আসনি আৰু পাঠ গুট আসনিৰ মাজত পার্থক্য আছে এটা কথা মনত ৰাখিব যে পাঠ আসনি সদায় এটা পিৰিয়ডৰ কাৰণে বা 40 মিনিট বা 45 মিনিট সময়ৰ কাৰণে আমি পাঠ আসনি বনাও এতিয়া তেনেহলে আপোনালোকে এটা ধাৰণা কৰিব পাৰিছে পাঠ পৰিকল্পনা মানে নো কি পাঠ পৰিকল্পনা মানে হল যে এজন শিক্ষক বা এজন এগৰাকী শিক্ষয়িত্ৰী শ্ৰেণীকোঠাত প্ৰৱেশ কৰাৰ আগতে তেওঁ যিটো বিষয় শিকাব সেই বিষয়টো যিখিনি বিষয়বস্তু আলোচনা কৰিব সেই গোটেইখিনি এটা পৰিকল্পিতভাৱে লিখিত ৰূপত যুগুতাই লোৱা এটা টুকা কিন্তু পাঠ টুকা আৰু পাঠ পৰিকল্পনাৰ মাজত পাৰ্থক্য আছে যে পাঠ টুকা হ'ল শিক্ষকজনে নিজৰ মতে যিখিনি পঢ়াব লাগে সেইটো এটা লিখি লোৱা টুকাটোৱে হৈছে পাঠ টুকা কিন্তু পাঠ পৰিকল্পনা এটা নিৰ্দিষ্ট গণ্ডীৰ ভিতৰত থাকিব লাগিব আৰু তাক তিনিটা স্তৰত ভগাই সুশৃংখলভাৱে লিখিব লাগিব তেতিয়াহে এইটো পাঠ পৰিকল্পনা হ'ব পাঠ পৰিকল্পনাক তিনিটা ভাগত ভগোৱা হৈছে ভাগকেইটা হৈছে জ্ঞানবোধক কৌশলবোধক আৰু সৌন্দৰ্যবোধক এই কৌশলবোধক যে বুৰঞ্জী ভূগোল সমাজ অধ্যয়ন এইবিলাক য'ত আমি জ্ঞান বৃদ্ধিৰ বা জ্ঞানৰ প্ৰসাৰৰ বাবে চেষ্টা কৰোঁ সেইবিলাক হ'ল জ্ঞানবোধক আনহাতে কৌশলবোধক য'ত আমি হাতে কামে লাগি থাকিব লাগিব যেনে অংক এটা কৰোঁতে মুখেৰে কেতিয়াও আমি ক'ব নোৱাৰোঁ তেওঁলোকে অংকটো বহীত পাতি কৰিব লাগিব বা ব্লেকবোৰ্ডত আমি কৰি দেখাব লাগিব তেওঁলোকে সেই তাক আকৌ বাৰে বাৰে অভ্যাস কৰিব লাগিব এইবিলাকৰ কাৰণে কৌশলবোধক লেছন প্লেন তাৰোপৰি গ্ৰামাৰ বা ব্যাকৰণ বুজাওঁতে আমি মুখেৰে কৈ দিলেই নহ'ব যে সেইকাৰণে এইবিলাক কৌশলবোধক লেছন প্লেন বা পাঠ আসনি ব্যৱহাৰ কৰা যায় তাৰ বাহিৰে সৌন্দৰ্যবোধক যিবিলাক পঢ়িলে ভাল লাগে ধৰক কবিতা এটা আমি এনেই যদি পঢ়ি যাওঁ সি তাৰ আচল সৌন্দৰ্য নোলায় কবিতা এটা পঢ়িবলৈ হ'লে তাৰ ধ্বনি ছন্দ এইবিলাকলৈ মনত ৰাখিব লাগিব গতিকে যিটো সৌন্দৰ্যবোধক পাঠ টুকা হ'ব তাত আমি পঠনৰ অভ্যাস কৰাব লাগিব লিখনৰ অভ্যাস কৰাব লাগিব যাতে তেওঁলোকে মনোভাৱ শুদ্ধ স্পষ্টকৈ আৰু শুৱলাকৈ প্ৰকাশ কৰাত ছাত্ৰজন বা ছাত্ৰীগৰাকী সক্ষম হয় গতিকে পাঠ আসনিৰ বিষয়ে আমি আলোচনা কৰিবলগীয়া কথাখিনি ইমানেই